বৃহস্পতিবাৰে মহানগৰীৰ ফাঁচী বজাৰৰ এছ এছ ৰোডত গুৱাহাটী পৌৰ নিগমৰ উচ্ছেদ অভিযান। একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানে অনুজ্ঞাপত্ৰবিহীনভাৱে চলাই গৈছে ব্যৱসায়, যাৰ পৰিপ্ৰেক্ষিতত পৌৰ নিগমৰ বিষয়ে অনুজ্ঞাপত্ৰবিহীন একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে অভিযান চলায়। সমান্তৰালকৈ পদপথত গঢ় লৈ উঠা অনুজ্ঞাপত্ৰবিহীন ব্যৱসায়িক প্ৰতিষ্ঠানৰো উচ্ছেদ অভিযান চলায়। এই অভিযানকালত যথেষ্ট পৰিমাণৰ অনুজ্ঞাপত্ৰবিহীন ব্যৱসায়িক প্ৰতিষ্ঠানক ধৰা পেলায়। আমি প্ৰথমতে এছ এছ ৰোডটো চাব আহিছোঁ। এছ এছ ৰোডটো আমাৰ হাইকোৰ্টৰ অৰ্ডাৰ আছে যে তাত ফুটপাথত কোনো বহিব নোৱাৰে, কিন্তু বাৰেপতি আমি ইভিকশ্যন কৰি থাকোঁ, বাৰেপতি তেখেতসকলে বহি থাকে। গতিকে আজি তেনেকুৱাকৈ এটা ইভিকশ্যন ড্ৰাইভ এটা দিলোঁ, ফুটপাথটো খালী কৰিছোঁ। তাৰ লগতে সংগতি থাকি আমি চাবলৈ আহিছোঁ যে দোকান যিবোৰ ফেঞ্চি বজাৰত আমাৰ এছ এছ ৰোডৰ লগতে লাগি থকা যিবোৰ দোকান আছে, বিজনেছ এষ্টাব্লিছমেণ্ট আছে, সিহঁতৰ ট্ৰেড লাইচেঞ্চবোৰ ৰিনিউ কৰিছেনে নাই, আছেনে নাই, সেইটো আমি চালোঁ। গতিকে সেইখিনি কিছুমান বিসংগতিও ধৰা পৰিছে। গতিকে তাৰ আমি য'ত আমাৰ পেনাল্টি ইম্প'জ কৰিব লাগে তাত আমি পেনাল্টি ইম্প'জ কৰি আছোঁ, আৰু য'ত আমি বস্তুখিনি আমি ফুটপাথৰ পৰা ৰিমুভ কৰিব লাগে সেইখিনি আমি ৰিমুভ কৰি আছোঁ। গুৱাহাটীৰ পৰা ৰাজীৱ ৰংহাং আৰু পংকজ ডেকাৰ সহযোগত দীপক শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।